জীবন নদীর দুই পারে সপোনরে বালি ঘর পলে গঢ়ু পলে ভাঙে শেষ নাই সংগ্রামর সরু সরু হেপাহবুরে মায়াখন আশার সুরবুরে জিয়াই রাখে জীবনক জীবন নদীর ঢৌ কারতু হঠাৎ মরমে চুই যায় কারোবার এখারি মাততে জীবনে প্রাণ পায় আকো নতুন নতুন লাগে পৃথিবীয়ে রিঙিয়ায় মাতে জীবন নদীর ঢৌ কারণে লকআপত থাকিলি গোটেই রাতি শুব নাপালি তয়োতো আমার কারণে কম কষ্ট করালে কোনোবা এজনে আমার বিশ্বাস ভঙ্গ করলে বুলি সকলে যে আমার বিশ্বাস ভঙ্গ করিব সেইটো কথা নহয় বাঘে কামুরি কলিজা ওলাই নিলেও রাহুল দরে লড়া নাকান্দে কিন্তু তাক যদি ঘর মানুষে সরকে চিকিৎসা মারি দিয়ে সি কষ্ট পায় যা মই টিফিন রেডি করে আছো নালাগে মোর লড়াক মই অকলে সম্ভালিব পাৰো দেখুন আবেলি খুলিম বলি দরজা ভাঙিবি নাকি রাম রাহুল গাবেয়া নেকি নাই নহয় ওকে কাকতি স্যার এই ভাল বন্ধু কেনে গোটাব পারি বন্ধু গোটাও বলে গোটাব নালাগে স্যার আপনার বিপদের সময় যে আপনার সহায় করে তেওই প্রকৃত বন্ধু আর ভাল বন্ধু আপনার কারণে জীবন দিব পারে মোর ঘর মানুষই মোর বাবে জীবন নিদিয়ে আর বন্ধু কত কিবা কইছে স্যার নাই কাকতি আপনার ডিউটি শেষ হওয়া নাছিলে হয়েছে স্যার যাও ঠিক আছে স্যার
কক দাদা অ ইন্সপেক্টৰ ইহঁতক এৰি দিলে যে কিয় আপোনাক কোনে ক'লে মোক কোনে ক'লে কি হৈছে স্পীকাৰ দিছো মোক কোনে ক'লে আপুনি মোক নক'লেও মোক কোৱা মানুহ বহুত আছে সিহঁতৰ ঘৰৰ মানুহ আহি জামিনত লৈ গ'ল জামিনত হ'লে সিহঁতক আপুনি যাব কিয় দিব আপোনাক পাপাই কৈ অহা নাছিলে আৰু সিহঁতে মোৰ গাত হাত দিছে এতিয়াই পুলিচ পঠিয়াওক সিহঁতক আপুনি লৈ আনক সেইটো কৰিলে তোমাৰে প্ৰব্লেম হ'ব এক্সিডেণ্টটো যে তুমি কৰিছা চি চি টিভিত স্পষ্টকৈ ওলাই পৰিছে এটেম্পটো মাৰ্ডাৰ কেছত তুমি জেলত যাব লগা হ'ব পাৰে এইটো কথাটো আপুনি মোক কোৱা নাছিল কিয় চি চি টিভিৰ ফুটেজবোৰ পোৱা নাছিল এই সাংবাদিক এটা আহি অলপ আগতে ফুটেজবোৰ দি গ'ল তাৰপিছতহে গম পালোঁ মই সাংবাদিকজনক কিবা কৰি মেনেজ কৰি পঠিয়াই দিছোঁ আৰু কেছটোত বেছি লাগি থাকিব নালাগে নেকি নিজৰ বাবেই বিপদ হ'ব দাদা বাদ দিয়ক না ৰাস্তাৰ যাবৰ ঘৰলৈ কিয় আনে হে অ'কে বাই দি ৱে আৰু এটা কথা ছেকেণ্ড টাইম যাতে মোৰ ল'ৰাৰ লগত লাগি নলয় ৱাৰ্ণ কৰিব তাক মাইণ্ড দি অ'কে ঠিক আছে বাৰু হ'ব তাৰমানে সিহঁতে একো শাস্তি নাপায় সিহঁতৰ কাৰণে কালি পৰা মই একো খাব পৰা নাই বাবা ষ্টুপিড নেকি কি দৰকাৰ আছিল কি দৰকাৰ আছিল গুমটেট খুন্দিয়াবৰ কাৰণে ইমান ধুনীয়া ধুনীয়া ঘৰকেইটা সন্মুখত সেইকেইটা কিবা এটা অট লাগি আছিলে তাক ভাঙিবলৈহে মই খুন্দিয়াইছিলোঁ চব চব যা নিজৰ ৰুমত গৈ শুই থাক অলপ পিছত ডাক্তৰৰ ওচৰত লৈ যাম মই যা ডক্টৰ জ্যোতি হয় অঁ ঠিক আছে মই ইয়াক লৈ যাম অ'কে মই এইটো কোৱা নাই কি তোমালোকে মোৰ মনক দুখ দিছা এইটো আকৌ ভুল নুবুজিবা মোৰ মনক কষ্ট মই নিজে দিছোঁ বিল ক্লিয়াৰ কৰিলে নে নো মেম বিল ৰখাই দিয়ক ভুল ঘৰলৈ যাওঁ বল বল অ বোপাই তুমি কিনো কৰি আছা এইবোৰ ডাক্তৰৰ ওচৰলৈকে যাব লাগিব এতিয়াহে ডেকা হৈ আছ বয়স বঢ়াৰ লগে লগে বিষবোৰ উকাব খুৰাই ঠিক কথা কৈছে তই ডাক্তৰৰ ওচৰৰ পৰা আগুৱাই যা মনৰ বেমাৰীবোৰে ক'ত যাব পাৰি দেউতা মই এইটো কোৱা নাই কি তোমালোকে মোৰ মনক দুখ দিছা এইটো আকৌ ভুল নুবুজিবা মোৰ মনক কষ্ট মই নিজে দিছোঁ মেট্ৰিক দিওঁতে বহুত সপোন দেখিছিলোঁ কেইবছৰমান পাছত এটা চাকৰি কৰিম তোমাক কিবা কিবি কিনি দিম মাক প্ৰত্যেক মাহে 10,000 টকাকৈ দিম মোৰ ভণ্টিৰ গোটেই পঢ়া খৰচ মই উঠাম ঘৰত দুটা নতুন ৰুম বনাম তোমাক এটা ষ্টাডি ৰুম বনাই দিম য'ত বহি তুমি উপন্যাস এখন লিখিবা পজিটিভ লিখনি নেগেটিভ নহয় যাক পঢ়ি গোটেই নতুন জেনেৰেশ্যনটোৱে মটিভেট হ'ব কিন্তু মই কিবা কৰিব পাৰিলোঁ জানো একো নোৱাৰিলোঁ মই তুমি এতিয়াও এখন উপন্যাস লিখিব পাৰিবা তোমাৰ এই লাফাংগা ল'ৰাৰ ওপৰত কিন্তু সেইখন পঢ়ি কোনো মটিভেট নহয় এই নতুন জেনেৰেশ্যনটো মনৰহে বেমাৰী হ'ব এইটো দুখ জানো কম দেউতা এইটো বেমাৰ কেনেকৈ কমাম আপুনি কওকচোন
মোৰো মন যায় সোনকালে ঘৰত যাবলৈ, তোমাৰ লগত কথা পাতিব, মাক পাকঘৰত সহায় কৰি দিব, ভণ্টিক পঢ়াব। কিন্তু মোৰ লাজ লাগে, এজন 27 বছৰীয়া ল'ৰা এতিয়াও তোমাৰ মূৰত বজা হৈ আছে। মোৰ কিমান পৰ্যায়ত লাজ লাগে মই কেনেকৈ ক'ম। সেইকাৰণে মই ঘৰত নাথাকোঁ, ওলাই যাওঁ। মই মাৰ সন্মুখত থিয় হ'ব নোৱাৰোঁ, তোমাৰ চকুত চাব নোৱাৰোঁ মই। বাদ দে না, বাদ দে না এইবোৰ কথা। আমাৰ নিচিনা মানুহৰ কাৰণে এইবোৰ সাধাৰণ কথা হ'ব। টিভি সন্মুখত বহি বহি ধনী মানুহে চোৱা চিনেমা চিৰিয়েল চাই চাই আমি সিহঁতৰ লগতে নিজকে ভবাৰ বাহিৰে কি কৰিব পাৰোঁ কচোন। কিন্তু এটা কথা ভাবচোন, তোৰ চাকৰি নোহোৱাৰ কাৰণে খুৰা খুৰীহঁতে তোক কোনোবা দিনা জানো কিবা কৈছে? আরে নাই কোৱা। কিন্তু ডাইনিং টেবিলত যেতিয়া সকলোৱে বহি ভাত খাই থাকোঁ তেতিয়া তেওঁলোকৰ চকুবোৰে মোক চাই কিবা প্ৰশ্ন সুধি থকা যেন লাগে। ৰাহুল, তই কিমান দিন ঘৰত বেকাৰ বহি বহি ভাত খাবি? বৰ ডাঙৰ কথা কলিও, নিজৰ সন্তানক ভাতকেইটা যোগাৰ কৰি মই নিজেই সুধিম কেনেকৈ খাব পাৰিছ বহি বহি। তাতকৈ দেখোন মই মৰি যোৱাই ভাল আছিল। এই কিয়নো কৈ আছা দেউতা? মই জানো, মই তহঁতক খং কৰোঁ, তোৰ বক্সিং খেল বাদ দি চাকৰি এটা যোগাৰ কৰি ল'বলৈ কওঁ। কিন্তু মনে প্ৰাণে বিচাৰিছিলোঁ তোৰ বক্সিঙৰ সপোনটো পূৰণ হওক। তোৰ সপোনটো ভাল পাওঁ বাবে মই বক্সিং খেলটো ভাল পাবলৈ শিকিছিলোঁ। টিভিৰ সন্মুখত বহি অন্যৰ বক্সিং খেল কিয় চাওঁ জান? এদিন তোৰ খেল চাবলৈ মোৰো এটা সপোন আছে অ'। ল'ৰা ছোৱালীবিলাকে ভুল কৰে, মাক বাপেকে গালি গালাজ কৰে, সেইবুলি মাক বাপেকৰ ভুল নহ'বনে? মই তোক তেনেকৈ ওলাই আহিবলৈ কৈ ভুল কৰিছোঁ হ'ব পাৰে। বল, ঘৰলৈ যাওঁ বল। বল বল হ'ব পাৰে। তুমি কিনো কৰি আছা এইবোৰ? এই মানুহজন কিন্তু বৰ ভাল নহয়, আমাৰ হয়তো কিবা অসুবিধা হ'ব পাৰে। দেউতাই এওঁ যিবোৰ কাণ্ড কৰি আছে ইয়াৰ প্ৰভাৱটো বুলৰ ওপৰতো পৰিব, পৰিবই, কাৰণ সিটো এওঁক বহুত ভাল পায়। কিন্তু সিদ্ধান্তটো কি? দেউতা, তই ইমানকৈ কি চাইছ মাতু? ৰদবোৰ অলপ বেলেগ বেলেগ লগা নাই নে দেউতা? চাওঁ। অ', দত্ত ক'ত গ'ল? মাতিছো, আহিব। তুমিতো কোৱা নাছিলা এনেকুৱা কোৱালিটিৰ বাবে? আমাৰ ৰদৰ কোৱালিটিৰ কাৰণে কাষ্টমাৰে পচন্দ কৰে, তেনে ক্ষেত্ৰত মই মূৰ্খামি কৰিম কিয়? মেডাম, মাতিছিলো। দত্ত অংকা, এপটো ৰেডি হ'লনে? কৰিলোঁ মেম। এইটো চাম বাৰু, বাট হোৱাট এবাউট ইট, কোৱালিটিটো? দত্ত,
কোৱালিটিত ইমান ডিফাৰেঞ্চ কিয় হৈছে? ছাৰ, আচলতে এই প্ৰজেক্টটো আমি ট্ৰিলোচন এণ্ড চঞ্চক দিছিলোঁ আৰু আপুনি নিজে এপ্ৰুভ কৰিছিলে। এইবিলাক সব তেওঁলোকৰে প্ৰডাকশ্যন। বিল ক্লিয়াৰ কৰিলেনে? ন' মেম। বিল ৰখাই দিয়ক। কিন্তু মেম, মানুহজন বৰ এটা সুবিধাজনক নহয়, আমাৰ হয়তো প্ৰব্লেম হ'ব পাৰে। মই চাম, আমি কোৱালিটিৰ ক্ষেত্ৰত কোনো কম্প্ৰমাইজ নকৰোঁ। আপুনি বিল ৰখাই দিয়ক, বাকী মই চাই দেউতা, মই ড্ৰাফ্টটো চেক কৰোঁ। যা। ছাৰ, কথা এটা কওঁ, এই মানুহজন কিন্তু বৰ ভাল নহয়, আমাৰ হয়তো কিবা অসুবিধা হ'ব পাৰে। কিনো কৰিছে, ভাল লাগিছেনে তোমাৰ? কি কৰিছা, কি খেলিবানো তুমি? ৰৈ আছা যে, যোৱা। কালি মই এটা গান শিকিছিলো, তুমি নাহিলা ঘৰলে। তুমি স্কুলৰ পৰা আহা, তাৰপিছত একেলগে শুনিম। অঁ, হ'ব। আজি সোনকালে আহি শুই দিবা দেই, গান চানবোৰ পিছতো কৰি থাকিব পাৰিবা। আহা আকৌ, কি চাই আছা? স্কুল শেষ হোৱাৰ পিছত যাবা? টিফিনত কি দিলা? যি দিব লাগে তাকেই দিছো। যোৱা আকৌ। যা ডাঙৰ, দেহাক থৈ আগৈ যা। বোলা বেটা। বাই খুৰা, বাই ককা। খৰদা, বল। বল। কিবা কম বুলি কৈছিলা নহয়, কোৱা। দেউতা ৰাতিপুৱাই ক'বলৈ বেয়া লাগে, কিন্তু মা নাই কাৰণেহে কওঁ, নহ'লে আকৌ মায়ে বিনা কাৰণতে চিন্তা কৰিব। পিছে কথাটোনো কি, কোৱাচোন। কথাটো কোৱাৰ আগতে মই মোৰ সিদ্ধান্তটোৰ কাৰণটো কওঁ। কোৱা। মই এই সিদ্ধান্তটো দেউতা ৰাহুলৰ কাৰণে লৈছোঁ। দেউতা এওঁ যিবোৰ কাণ্ড কৰি আছে, ইয়াৰ প্ৰভাৱটো বুলৰ ওপৰতো পৰিব। পৰিবই, কাৰণ সিটো এওঁক বহুত ভাল পায়। কিন্তু সিদ্ধান্তটো কি? দেউতা, আমি বুলৰ স্কুলৰ ওচৰত ভাড়াঘৰত থাকিমগৈ। জীৱন নদীৰ দুয়ো পাৰে সপোনৰে বালি ঘৰ, পলে গঢ়ো পলে ভাঙে, শেষ নাই সংগ্ৰামৰ। সৰু সৰু হেঁপাহবোৰে মায়াখন আশাৰ সুৰবোৰে জীয়াই ৰাখে জীৱনক, জীৱন নদীৰ ঢৌ। বেদনাৰ হাহাকাৰতো হঠাৎ মৰমে চুই যায়, কাৰোবাৰ এষাৰী মাততে জীৱনে প্ৰাণ পায়।